Hello everyone, মই সুস্মিতা আপোনালোক সকলোকে মোৰ YouTube চেনেললৈ স্বাগতম জনালো আজি হৈছে হাত বিহু তো হাত বিহুত আমাৰ গাঁৱত খেল প্ৰতিযোগিতা পতা হয় তো তালৈকে গৈ আছো আৰু আপোনালোককো লৈ যাম আপোনালোকে সাব কি আমাৰ ইয়াতে খেল প্ৰতিযোগিতা পতা হয় তো আপোনালোক সকলোবোৰ দেখাবলৈ চেষ্টা কৰিম তো একদম আপোনালোককে ফ্ৰি টু স্কিপ নকৰি সকলোকে চাই থাকিব মেখেলা চাদৰটো নহ'লে কোনো ধৰণৰ তিৰোতাক খোৱনি নালাগে আৰু মেখেলা চাদৰ বিভিন্ন ধৰণৰ আছে তিৰোতাসকলে তাঁতশালত বোৱে তাৰপিছত মুগাৰ আছে পাটৰ আছে পলু পাটৰে বহুত ধৰণৰ মেখেলা চাদৰ তৈয়াৰ কৰা হয় য'ত বিহু ফাংচন হয় তাতে আকৌ ৰাতি প্ৰগ্ৰেম চাবলৈ যাম ছিংগাৰ আহিব আৰু জুপি তাই মানে আজি প্ৰগ্ৰেম কৰিব দেই আৰু আপোনালোককো দেখাম মানে তাই বিহু ডান্স কৰিব তো সেয়ে তাইক চাবলৈ যাম আৰু ছিংগাৰো আহিব এনজয় কৰিম বেয়া ডান্স কৰিম আৰু তো আপোনালোকে ভিডিঅ'টো একদম চাই থাকিব মজা মজা ভিডিঅ' পাব আপোনালোকে পকা ভিডিঅ'
রসকি যৌবনে আদরু আমি বাইরে রহনিয়া গাভরু রসকি যৌবনে আদরু গেজপতা বিড়ি দিঙিত পিন্ধা দেখি সনে নাই থর লাগি সাসাই হিপাকে হিপাকে সুসুক সামা Yeah, the sweet.